নকৈ নোৱাৰি, কিনো কৰিব, উপায়োতো নাই, দেশৰ খাতিৰত দহৰ খাতিৰত সেইবুলি ক'বলৈও লাজ লগা হৈছে, ভয় লগা হৈছে। কিয়নো দেশ আৰু দহৰ কথা কৈ, সভ্যতা সংস্কৃতিৰ কথা কৈ, হিন্দুত্বৰ কথা কৈ কিখন কৰি আছে, কি চলি আছে, সেয়া আপোনালোকে নেদেখাকৈতো থকা নাই। কোনোবাই ব্যক্তিগতভাৱে মাটি কিনে, ঘৰ বনায়, ইণ্ডাষ্ট্ৰী খোলে, চৰকাৰী সাহায্য লয়, লওক, আমাৰ ক'বলগীয়া তাত একো নাছিলে। কিন্তু কি পদ্ধতি অৱলম্বন কৰা হ'ল তাৰ কাৰণে, কিছু সময়ৰ আগতে মই মোৰ ফেচবুক পেজত কেইটামান প্ৰশ্ন কৰিছোঁ। সেই প্ৰশ্নকেইটা যদি আপুনি চায় যে কৃষিভূমি উদ্যোগীকৰণ কৰিবলৈ হ'লে, মানে শ্ৰেণী পৰিৱৰ্তন কৰিবলৈ হ'লে বিভিন্ন ধৰণৰ পদ্ধতি আছে, আৰু সেই গোটেই পদ্ধতিখিনি কি কি ধৰণৰ, সেই গোটেই পদ্ধতিটো কৰিবলৈ যাওঁতে তাত কিমান পৰ্যায়ৰ কৰাপশ্যন হ'ব পাৰে, কিমান পৰ্যায়ৰ দুৰ্নীতি হ'ব পাৰে, হয়নে, সেই দুৰ্নীতিৰ গেৰাণ্টি কোনে ল'ব, বা সেই দুৰ্নীতিৰ দায়িত্ব কোনে ল'ব, সেই দুৰ্নীতিখিনি যে তাত হৈছে বা নাই হোৱা যদি কেনেকৈ হ'ল এই কথাখিনি, আৰু মুখ্যমন্ত্ৰীৰ পত্নীয়ে ৰাজ সাহাৰ্য লয় নলয় সেইটো মুখ্যমন্ত্ৰীৰ নিজা কথা। কিন্তু মুখ্যমন্ত্ৰীৰ কিছু বক্তব্যৰ ওপৰতহে আমি নিজৰ বক্তব্য ৰাখিব খুজিছোঁ এগৰাকী সচেতন নাগৰিক হিচাপে। অসমৰ বৰ্তমানৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই 2021 চনৰ নিৰ্বাচনী সভাত কৈছিলে যে 21ৰ পিছত তেওঁ আৰু অসমত ৰাজনীতি নকৰে। অসমত বুলিয়েই নহয়, তেওঁ কৈছিলে যে তেওঁ ৰাজনীতি নকৰে। কিন্তু নিৰ্বাচন শেষ হোৱাৰ পিছতে নিজৰ কথাকে নষ্ট কৰি হিমন্ত বিশ্ব শৰ্মাই মুখ্যমন্ত্ৰী হ'বলৈ কত কিমান কিমান তলৰ কাম কৰিলে। বিলো দ্য বেল্ট বুলি আমি যাক কওঁ, বিলো দ্য বেল্ট মানে বেল্ট আমি কঁকালত পিন্ধোঁ, হয়নে, তো বিলো দ্য বেল্ট বুলি যেতিয়া কওঁ আমি কি পৰ্যায়ৰ কথা ক'বলৈ গৈছোঁ, কিমান তলৰ পৰ্যায়ৰ কাম তেওঁ কৰিলে মুখ্যমন্ত্ৰী হ'বলৈ, ৰাজনীতি নকৰোঁ বুলি কোৱা মানুহজনে, সেই কথা অসমৰ ৰাইজে দেখিছে। আৰু এতিয়া হিমন্ত বিশ্ব শৰ্মাই এই মুহূৰ্তত কৈছে যে ঘৈণীয়েকৰ নামত, ৰিণিকী ভূঞা শৰ্মাৰ নামত যদি ৰাজ সাহাৰ্য তেওঁলোকে পাইছে, সেয়া যদি প্ৰমাণ কৰি দিব পাৰে, তেতিয়াহ'লে তেওঁ সামাজিক জীৱনৰ পৰা আঁতৰি যাব, সামাজিক জীৱনৰ পৰা অব্যাহতি ল'ব। এই কথা সংসদত প্ৰমাণ হৈছে, পল্লৱলোচন দাসৰ বক্তব্যৰ পিছতেই আনুষ্ঠানিকভাৱে প্ৰশ্ন উত্তৰ শিতানত প্ৰমাণ হৈছে। মিনিষ্ট্ৰী অৱ ফুড প্ৰচেছিং ইণ্ডাষ্ট্ৰিজৰ ৱেবছাইটত লিখিত অৱস্থাত আছে প্ৰাইড ইজ এণ্টাৰটেইনমেণ্টলৈ 10 কোটি টকা ৰাজ সাহাৰ্যৰ ঘোষণাৰ কথা তাত স্পষ্টকৈ লিখা আছে। এয়া প্ৰমাণ নহয় নেকি? কলিয়াবৰৰ বিভিন্ন ঠাইত মাটি কি, ডাক নম্বৰ, পট্টাৰ নম্বৰ সমস্তখিনি ৰাজহুৱা হোৱাৰ পিছত এতিয়াও যদি মুখ্যমন্ত্ৰীক আৰু কিবা প্ৰমাণ লাগে, তাৰমানে কম, মুখ্যমন্ত্ৰীৰ কথা আৰু কুকুৰে বালিত মোটা একে। তাৰমানে মুখ্যমন্ত্ৰীৰ মুখৰ কথা আৰু কুকুৰে বালিত মোটা একেই কথা। কাৰণ এইজন মানুহে নিজৰ কাৰণে, নিজৰ পেট পালেং আৰু পৰিয়ালৰ কাৰণে যিকোনো পৰ্যায়ত গৈ যিকোনো কাম কৰিব পাৰে, তেওঁ কুকুৰে বালিত মোটাৰ দৰে পৰ্যায়লৈকো, কুকুৰে য'তে ত'তে মোটে, যেতিয়াই তেতিয়াই মোটে, আৰু ক'ত মুটিছে সেইটো কুকুৰৰ মনতেই নাথাকে। গতিকে কথাটো এনেকুৱা নেকি, ক'ত কি ক'ব লাগে কাৰণে ক'লে, নিজৰ লাগে কাৰণে কিবা এটা কৈ দিলে, তাৰপিছত আৰু কি হৈছে নহৈছে কৈছোঁ নে, কুকুৰে বালিত মোটা আৰু হিমন্ত বিশ্ব শৰ্মাই মুখেৰে কথা কোৱাৰ মাজত কোনো পাৰ্থক্য নাই। সেইটো স্পষ্ট কথা, অসমৰ ৰাইজে সেই কথাবোৰ দেখিলে, শুনিলে, জানিলে, বুজিলে, অনুভৱ কৰিলে, নিজেই নিজেই সকলো কথা স্পষ্ট হৈ পৰিব। আমাৰ ক'বলগীয়া একোৱেই নাছিল, হিমন্ত বিশ্ব শৰ্মাৰ লগত আমাৰ ব্যক্তিগত কোনো কথা নাই, কিন্তু এটা কথাই আচৰিত পাইছোঁ, মুখেৰে আপুনি কয় কি আৰু হাতে কামে কৰি আছে কি। নৰকাসুৰৰ বিষয়ে আমি পঢ়িছিলোঁ, এই কামৰূপতেই নৰকাসুৰৰ জন্ম হৈছিলে। নৰকাসুৰে কেৱল নিজৰ কাৰণে তান্ত্ৰিক শিকি লৈ পেলাই, তন্ত্ৰ শক্তি শিকি লৈ, তন্ত্ৰ সাধনাৰ বলত কিমান শক্তিশালী ক্ষমতাৰ অপপ্ৰয়োগ কৰি শেষত নৰকাসুৰৰ কি পৰিণতি হ'ল সেয়া আমি জানো। আজি আমি এই কামৰূপৰ ভূমিতেই পুনৰ এজন অসুৰক দেখা পাইছোঁ, হয়তো নৰকাসুৰৰ বংশধৰ কোনোবা। মই এই অসুৰৰ নাম হিমাসুৰ ৰাখিব খুজিছোঁ। নৰকাসুৰৰ বিষয়ে আমি পঢ়িছিলোঁ যে ক্ষমতাৰ খকত তন্ত্ৰ মন্ত্ৰ যন্ত্ৰ যত যিমান আছে সকলোবোৰ লৈ পেলাই নিজকে প্ৰতিষ্ঠা কৰিবলৈ কত কিমান নকৰিলে নৰকাসুৰে, আৰু এগৰাকী নাৰীক কেন্দ্ৰ কৰিয়েই নৰকাসুৰৰ শেষ হৈছিল। আৰু এই এগৰাকী নাৰীক কেন্দ্ৰ কৰিয়েই হিমন্ত বিশ্ব শৰ্মা নহয় চৰি ক্ষমা কৰিব হিমাসুৰ নৰকাসুৰৰ পিছত এই কামৰূপত আৱিৰ্ভাৱ হোৱা নতুন অসুৰ হিমাসুৰ, হিমাসুৰৰো নিপাত যাব লাগিব। আৰু অসুৰৰ নিপাত যাবই লাগিব, কামাখ্যাৰ ভূমি নহয় এখন, আদিশক্তিৰ ভূমিত কেনেকৈ কিমান সময় আৰু এই আসুৰিক প্ৰবৃত্তিবোৰ ওলাই আহিব লাগিব,
আসুৰিক প্ৰবৃত্তিবোৰ ওলাই আহিব লাগিব। নহ'লে আপুনি আৰু মই কেনেকৈ মানৱীয় প্ৰমূল্যবোধৰ কথা ক'ম? কোনখন মুখেৰে মানৱীয় প্ৰমূল্যবোধৰ কথা কয়? কৃষিভূমি উদ্যোগীকৰণ কৰিবলৈ যিটো প্ৰক্ৰিয়া, এই গোটেই প্ৰক্ৰিয়াটোত কিমান চৰকাৰী বিষয়া, কিমান প্ৰক্ৰিয়া জড়িত হৈ আছে, সেই প্ৰক্ৰিয়াটো আপোনালোকে চাওক। আৰু এই প্ৰক্ৰিয়াটো যদি কৰা হৈছে, তেতিয়াহ'লে আনহাতে আকৌ কৈছে যে চৰকাৰী বিষয়াসকলে আমাক জনাইছে যে চিলিং মাটি কোনো কাৰণতে ৰিক্লাছিফিকেশ্যন হ'ব নোৱাৰে। তেতিয়াহ'লে ৰিণিকী ভূঞা শৰ্মাই কেনেকৈ পাৰিলে? বিভিন্ন নথি পত্ৰৰ প্ৰয়োজন আছিল কৃষি বিভাগৰ পৰা, চক্ৰ বিষয়াৰ পৰা, গাঁওবুঢ়াৰ পৰা। সেই নথি পত্ৰবোৰ কেনেকৈ ওলালে, কিহৰ বিনিময়ত ওলালে, এই গোটেই প্ৰক্ৰিয়াটোত কিমান কিমান কৰাপশ্যন হ'ব পাৰে, লেভেল অফ কৰাপশ্যন আপুনি ভাবক। আৰু য'ত হিমন্ত বিশ্ব শৰ্মাই সৰু সুৰা দুই চাৰিজন মানুহক, ক'ৰবাত মণ্ডল এজনক, কোনোবা চৰকাৰী বিষয়া এজনক, একাউণ্টেণ্ট এজনক 2,000, 3,000, 5,000 টকা কৰাপশ্যনৰ কাৰণে গ্ৰেপ্তাৰ কৰিছে, আমি বেয়া পোৱা নাই, আমি ভাল পাইছোঁ। ইফালে নিলম্বন, সিফালে নিলম্বন কৰিছে, আমি বেয়া পোৱা নাই, আমি ভাল পাইছোঁ। কিন্তু কোটি কোটি টকাৰ কৰাপশ্যন কৰা ৰিণিকী ভূঞা শৰ্মাৰ দৰে এই যি মাটিৰ দালালি কৰা সেই ব্যক্তিসকলক গ্ৰেপ্তাৰ কৰিব কোনে? কেতিয়া আপুনি গ্ৰেপ্তাৰ কৰিব? দুৰ্নীতিমুক্ত অসমৰ কথা কোৱা মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ডাঙৰীয়া, আপোনাৰ ঘৰতেই দুৰ্নীতিৰ বাঁহ, ঘৰতেই দুৰ্নীতিৰ মেট মৰা ভঁৰাল, ঘৰতেই দুৰ্নীতিৰ সমস্তখিনি, দুৰ্নীতিৰ ওপৰতেইতো আপুনি বহি আছে আৰম্ভণিৰে পৰা এতিয়ালৈকে। আৰু কিমান ক'ব, ক'ব লাগিলে বহুত ক'ব, অসমৰ ৰাইজেও সকলো জানে। কিন্তু মোৰ ক'ব লগা কথা এইটোহে, হিমন্ত বিশ্ব শৰ্মাৰ কথা আৰু বালিত কুকুৰে মোটা একেই কথা, 2021 চনত ৰাজনীতি নকৰোঁ বুলি কোৱা মানুহজনে মুখ্যমন্ত্ৰী হ'বলৈ কিমান বিলো দা বেল্ট খেলিলে সেয়া জানে। আজি আকৌ সমাজ জীৱন ত্যাগ কৰিম বুলি কোৱা মানুহজনে বাৰে বাৰে প্ৰমাণ দিয়াৰ পিছতো এবাৰো লাজ পোৱা নাই ক'বলৈ যে তেওঁ সমাজ জীৱনৰ পৰা আঁতৰি নাযায় বা সমাজ জীৱনৰ পৰা আঁতৰি এতিয়াও তেওঁ আস্ফালন কৰি আছে সমাজ জীৱনত থাকি মুখ্যমন্ত্ৰী হৈ নৈতিকতা হেৰুৱাই পেলাইছে অসমৰ মুখ্যমন্ত্ৰী। সেইকাৰণে আকৌ কৈছোঁ, অসমৰ মুখ্যমন্ত্ৰীৰ কথা যিসকলে বিশ্বাস কৰে তেওঁলোকে বেয়া কথা নকওঁ দিয়ক। এতিয়া হিমন্ত বিশ্ব শৰ্মাৰ গুণ্ডা ফৰ্চ লগাই দিছে, নহয় লগাই দিছে, এতিয়া মামা জিন্দাবাদ, দাদা জিন্দাবাদ, দাদা ব্ৰিগেড, অসুৰৰ আসুৰিক প্ৰবৃত্তি। কংসই যেনেকৈ ইটো পিছত অসুৰ সিটো অসুৰ, পুতনাক লগাইছিলে, অঘাসুৰক লগাইছিলে, নহয় অটক অটসুৰ, কিবা সুৰ, আমুক সুৰ, তমুক সুৰক লগাই দিছিলে। এতিয়া সমস্ত অসুৰ বাহিনী লগ লাগিব সঁচা কথা নোহোৱা কৰিবলৈ, অসমবাসীক নষ্ট কৰিবলৈ, বৃক্ষৰোপণৰ নামত এতিয়া ঠাল ঠেঙুলি দিছে। কিমান তললৈ যাব পাৰে বৃক্ষৰোপণ? ভগৱান বুলি কওঁ আমি, গছ দেৱতা বুলি কওঁ, আৰে এক বৃক্ষ শতপুত্ৰ সম, মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ গুৰুজনাই কৈ গৈছে, এক পুত্ৰ শতপুত্ৰ সম। আৰু সেই শতপুত্ৰ সম, সেই বৃক্ষক আপুনি ঠাল ঠেঙুলি, ৰেকৰ্ডৰ নামত কাগজ পত্ৰ, আপুনি কাগজে পত্ৰ ৰেকৰ্ড কৰি থাকক, দুৰ্নীতিৰ ৰেকৰ্ডৰ মহানায়ক আপুনি ইতিহাসৰ পাতত তেনেকৈ থাকিব। মই আকৌ শেষত এই কথাটো কৈ শেষ কৰিব খুজিছোঁ, মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ মুখৰ কথা আৰু কুকুৰে বালিত মোটা একেই কথা।